বন্ধু বান্ধৱীসকল মোৰ অন্য এটি ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোক সকলোৰে নিশ্চয় ভালে আছে। মোৰো ভালেই। আজি মই আপোনালোকৰ ওচৰলৈ লৈ আহিছোঁ নতুন এটা ৰেচিপি। আজি মই ভিডিঅ'টোৰ জৰিয়তে নতুন এটা ৰেচিপি লৈ আহিছোঁ। মূলা আৰু শ'ল মাছৰে এসাঁজ জুতি লগা এসাঁজ বনাই আপোনালোকৰ আগত ভিডিঅ'টোৰ জৰিয়তে শ্বেয়াৰ কৰিম বুলি ভাবিছোঁ। আপোনালোকে ভিডিঅ'টো চাই যাব। মূলা মিহি মিহিকৈ কাটি থৈছোঁ আৰু পাত কেইডালমানো দিছোঁ। তাৰপৰা এইফালে হ'ল আদা ৰচুন পেষ্ট, জলকীয়া আৰু সৰু চাইজৰ পিঁয়াজ এটা, আৰু এইফালে মাছখিনি এতিয়া ভাজি ল'ম। মই তেল অকণমান দিওঁ। মাছখিনি ভাজিবলৈ অকণমান সৰহকৈ তেল দিব লাগিব, সৰহকৈ দিছোঁ। হালধি সানি থোৱা নাই, এইটো কাৰণে মই তেলতেই দিম, নিমখ আৰু হালধি। তাৰপিছত মই মাছখিনি ফ্ৰাই কৰিম আৰু হালধিও দি দিম তাতে। মাছখিনি এনেকৈ দিছোঁ। ভাজি হৈছে, এতিয়া মই অকণমান প্লেটত কাঢ়ি উলিয়াই থ'ম। তাৰপৰা মই চব্জিখিনি বনাম। উলিয়াই থৈ লওঁ। মাছ ভাজি থোৱা তেলটো পাই মই এতিয়া চব্জিখিনি বনাম, আৰু এক্সট্ৰাকৈ মই তেল নিদিওঁ। তেল বেছি হ'লেও বেয়া লাগে নহয় জানো। একেবাৰে চিম্পুল আৰু থলুৱা খাদ্য বনাইছোঁ আৰু। পিঁয়াজখিনি মই ৰঙচুৱা হৈ লোৱাকৈ ভাজি ল'ম। তাৰপৰা আদা আৰু নহৰু খুন্দি থোৱা সেইটো দিম। তাৰপৰা জলকীয়া। পিঁয়াজখিনি ৰঙচুৱা হৈ গ'ল, সেইখিনি দিম। আদাখিনিও এড কৰি দিছোঁ ইয়াতে। আদা আৰু নহৰু কেঁচা গোন্ধটো থাকিলে বেয়া লাগে, সেইটো কাৰণে মই লগতে এনেকৈ ভাজি দিছোঁ। জলকীয়াকেইটাও দি ল'লোঁ। ধুনীয়াকৈ ৰঙচুৱা হৈ গ'ল। এতিয়া দিম মই চব্জিখিনি ভজা 10 মিনিটমান হৈ গ'ল। এতিয়া মই পানী দিম। পানী দিছোঁ। ইয়াতে মই এতিয়া মাছ কেইপিচমান দিম। এনেকৈ মই বনাম চিম্পুলকৈ, একদম থলুৱা খাদ্য বনাইছোঁ। হেল্ডি ফুড খানা। আপোনালোকেও বনাই চাব কেনেকুৱা হয়। মই এনেধৰণে বনাইছোঁ। চব্জিৰ ৰং ধুনীয়া হৈছে। চব্জি হৈছে আৰু।
চব্জি বনাই হৈ গ'ল। আপোনালোকেও এনেধৰণে বনাই চাবচোন, কিমান ভাল লাগিব। মই একো মছলা ব্যৱহাৰ কৰা নাই, অকল পিঁয়াজ, লচুন, আদা ব্যৱহাৰ কৰিছোঁ। মছলা দি খালেও ইমান ভাল নালাগে। আমি ভাত পানী খাই উঠিলোঁ। এতিয়া 10টা বাজিলে, শুবলৈ সময় হৈছে। আপোনালোকে যদি মোৰ ভিডিঅ'টো চাই ভাল পালে প্লিজ লাইক, কমেণ্ট, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰি দিব নাপাহৰিব।